Nanglilo, nanglilo, nanglitang lilo. Carby risonim so orong aje, nanglitang lilo. Ningkan taro krisir kebra, troksi kebra pli, an ningkan pen katalon kapang ceng pining, ningkan suri hinira krisir keb, an ningkan an di kebra po ang deng nang pleng tanglo. Carby akhe pur kimolo, alira cam ke dunai, lakon ket henai arong aje henlo. Carby risonim so arong aje. Wang petnon, somindar arat doan. CDP kok lagi gicing tang lepen alera champi dengan nang pli kebra pong deng karbi rusinim so arong aje lo. Kad news bitu ngahin pen sangkul arat do anak fanta. Pli kebra pong deng karbi rusinim so arong aje hir jumi lepen kardom pajerik. Kardom. রাংসিনা সারপা বটা প্রদান অনুষ্ঠান উজলিত কার্বি ফিল্ম লেখাটো অভিনেতা অভিনেত্রী ভিডিওগ্রাফার পরিচালক কাহিনী আদি কেবাটাও দিকত বটা পোৱাৰ উপৰিও বছৰ শ্রেষ্ঠ ফিল্ম বটাৰে উজলিত লেখাটো হামৰেণ পৰিষদীয় সমষ্টি এলেকাৰ 7 স্থানত গড়কাপ্তানি পদ উদ্বোধন মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰঘাং বাৰিষাৰ আগে আগে এইদৰে নৱনিৰ্মিত পদ মুকলি করে রাজ্যের বেয়া সপোনের পরা সকাশ বিভাগর জেলা স্বাস্থ্য বিভাগের অমনোযোগিতা চূড়ান্ত প্রশাসনলে পরিণত লাং লকস প্রাথমিক স্বাস্থ্য কেন্দ্র স্বাস্থ্য কেন্দ্রটি বর্তমান হয়ে পড়েছে ছাগলী গাহরির গড়াল নমস্কার অসমীয়া প্রাইম টাইম বাতৰিত মই পৰাকজ্যোতি শর্মাই স্বাগতম জানাইছো এতিয়া আগবাঢ়িছো প্ৰথমটো বাতৰিলৈ ৰাংসিনা সার্প বটা প্ৰদান অনুষ্ঠানত একেলগে কেবাটো পুৰস্কাৰ লাভ কৰে উজলিল কার্বি ফিল্ম লেখাটো বছৰ শ্রেষ্ঠ ফিল্ম লেখাটোৰ পৰিচালক চিত্ৰনাট্য কাহিনী লেখক পৰিচালক তথা নিৰ্দেশক জীৱন তেৰণে নিজে শ্রেষ্ঠ পুৰস্কাৰ লাভ কৰে জীৱন তেৰণৰ লেখাটোৰ পিছৰ স্থানত শ্রেষ্ঠ বিবেচিত হল কার্বি লোক কাহিনীৰ আধাৰত নির্মিত ফিল্ম করহন জাং রেস অবশেষত বছরটো ধরে বহু প্রতীক্ষিত রাংসিনা সার্প বটা আর লোকশিল্পী বটা আগবহা হল কার্বি সাহিত্য সাগিত পরিষদ সরকার সাংস্কৃতিক পরিক্রমা বিভাগের উদ্যোগত ডিফুস্থিত এভরেটাম আর ক্রাফ্ট সেন্টার প্রেক্ষাগৃহত অনুষ্ঠিত এক আরম্ভপূর্ণ বটা প্রদান অনুষ্ঠানটি পুয়া উদ্বোধন করে কার্বি সাহিত্য সাগিত পরিষদের মুখ্য কার্যবাহী পরিষদের সদস্য তুলিরাম রঘাঙে উদ্বোধনে বটা প্রদান অনুষ্ঠানত মুখ্য কার্যবাহী সদস্যগৰাকীৰ উপৰিও সাংস্কৃতিক পৰিক্ৰমাৰ কার্যবাহী সদস্য ৰূপ সিং তেৰণ কার্যবাহী সদস্য অমৰ সিং টিছো কার্যবাহী সদস্য ৰতন তেৰণ প্ৰমুখ্য সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উপসঞ্চালক হেমাৰী টকবি বিশিষ্ট অভিনেতা ৰাজীৱ ক্ৰ উপস্থিত থাকে এবার রাংসিনা সার্প বটা প্রদান অনুষ্ঠানত কেইবাটাও দিশ শ্রেষ্ঠ বটাৰে উজলিল কার্বি ফিল্ম লেখাটো বছৰটো সর্বশ্রেষ্ঠ ছবি লেখাটো সর্বশ্রেষ্ঠ নেগেটিভ চরিত্রত অভিনেত্রী জুৎসা কাঠার্পি লেখাটো শ্রেষ্ঠ সাপোর্টিং রোল পুরুষ অভিনেতা দিলীপ বে লেখাটো শ্রেষ্ঠ সাপোর্টিং রোল অভিনেত্রী রূপলীন ক্রপি লেখাটো শ্রেষ্ঠ কাহিনী আর চিত্রনাট্য জীবন তেরণ লেখাটো শ্রেষ্ঠ পরিচালক নির্দেশক জীবন তেরণ লেখাটো শ্রেষ্ঠ ভিডিওগ্রাফার ভাস্কর দলে লেখাটো শ্রেষ্ঠ কৌতুক অভিনেতা হরি টিমুক লেখাটো শ্রেষ্ঠ কোরিওগ্রাফার ধনীচন তেরাং লেখাটো সকলোতে লেখাটোর আধিপত্য ইয়ার উপরেও শ্রেষ্ঠ কাস্টিউম ডালিমি টিমুংপি হাইমু শ্রেষ্ঠ নেগেটিভ রোল অভিনেতা ক্রোসওয়েল টিমু পেনে কাসিং হন শ্রেষ্ঠ শিশু শিল্পী মন টকবি করহন জাংরেস বছর শ্রেষ্ঠ কার্বি ফিল্ম হিসাবে পুরস্কৃত লেখাটো প্রায় সকল দিকতে শ্রেষ্ঠ লাভ করে উজলিল লেখাটো মঙ্গল ইংহি রিপোর্ট কাট নিউজ
পশ্চিম কার্বি আংলঙৰ হামবেন পরিষদীয় সমষ্টি এলাকাত মঙ্গলবাৰে একেলগে সাতটাকৈ পদ উদ্বোধন করলে কার্বি পরিষদৰ মুখ্য কার্যবাহী সদস্য তুলিরাম রংহাঙে। প্রত্যেকবারে বারিষা আহিলে সমগ্র হামবেন সমষ্টিবাসী এলাকায় বেয়া ভগাচিগাৰ লগতে বোকাময় পথত খোজ কঢ়া বা যাতায়াতত করার দরে বেয়া সপোনৰ পৰা এবার কিছু সকাহ পাব বলে আশা করা হৈছে। এখন চহৰ বা অঞ্চলৰ উন্নয়নৰ প্ৰথম চানেকি হৈছে বাটপথ। বাটপথৰ অৱস্থা ভাল নহলে চৰকাৰে অন্য বহুতো ভাল সুবিধা আগবঢ়ালেও অৰ্থহীন। এনে পৰিপ্ৰেক্ষিতত এইবাৰ কাৰ্বি আংলং বিজেপি চৰকাৰখনে অন্ত হামৰেণ পৰিষদীয় এলেকাত সাতটাকৈ পথ নিৰ্মাণ কৰাৰ লগতে মঙ্গলবাৰে আনুষ্ঠানিক মুকলি কৰিলে। আৰু এইবাৰ এই অঞ্চলৰ লোকে বাৰিষাত কিছু সকাহ পাব। পথকেইটি আজি উদ্বোধন কৰিলে মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙে। উদ্বোধনী অনুষ্ঠানৰ লগতে উপস্থিত আছিল কাৰ্যবাহী সদস্য ক্ৰমে হৰেণ সিং বে, মংগল সিং টিমু, জগত সিং ইংটি, ৰূপ সিং তেৰণ, প্ৰদীপ ৰংপি, অধ্যক্ষ লংকি টিমু প্ৰমুখ্য, পশ্চিম কাৰ্বি আংলং জিলা বিজেপি সভাপতি অৰুণ তেৰাং প্ৰমুখ্য কেইবাগৰাকী বিশিষ্ট নেতা তথা কৰ্মীয়ে। ইয়াত লংকে জয় বুলিছে হামবেন এমচি সমষ্টিত আমি আহিছোঁ আৰু ইয়াক অভাৱ অভিযোগবিলাকক পূৰণ কৰিবৰ কাৰণে আঁচনিবিলাক আমি ৰাইজৰ যিটো অভাৱ অভিযোগ তেওঁ নিমন্দা মাতাৰ যিটো দিছে সেই গোটেইখিনি এবছৰৰ ভিতৰত গোটেইখিনি আমি কমপ্লিট কৰিবৰ কাৰণে হেল্প কৰিবৰ কাৰণে আমি টিম কাৰ্বি আংলং বা কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলৰ পৰা সেই আঁচনিবিলাক আমি গ্ৰহণ কৰিছোঁ। 2019-20ৰ এনুৱেল বাজেটৰ পৰা ষ্টেট প্লেনৰ বাজেট যিটো আছে কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলৰ সেইটোতে আমি ধৰা হৈছে আৰু গোটেইখিনি আঁচনি এটা বছৰৰ ভিতৰত আমি কমপ্লিট কৰোঁ আৰু ৰাইজৰ লগত আমি কথা পাতিছোঁ, ইণ্টেৰেকশ্যন কৰিছোঁ কি কি অভাৱ হৈছে তেখেতসকলক আৰু বিনামূলীয়া আমি কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলৰ তৰফৰ পৰা আমি আঁঠুৱা দিছোঁ পৰিয়ালক আৰু ব্লেংকেট পূৰা কাপোৰৰ সেইটো দিছোঁ সেইবিলাক আমি কাৰ্যসূচী। বিশেষকৈ ছাৰ এই অঞ্চলত বাট পথৰ লগতে শিক্ষা ব্যৱস্থা বা শিক্ষা ব্যৱস্থা এইটো স্কুল হৈছে আৰু যাতায়াতক অৱস্থাটো আমি গোটেইখিনি ৰাস্তা আপোনালোকে আজি দেখিছে মনচুন কিন্তু ডাঙৰীয়া নেতৃত্বত যিটো নেকি হামবেন সমষ্টিত এটা ইতিহাস ঘোষণা কৰিছে। এতিয়া আপোনালোকে দেখা পাব এটা বছৰৰ ভিতৰত হামবেন সমষ্টিত গোটেইখিনি এম এছ চি সমষ্টিত প্ৰায় ৰাস্তাই পকা ৰাস্তা হ'ব, প্ৰায় ৰাস্তাই 99% ৰাস্তাবিলাক পকা ৰাস্তা হ'ব। পথ উদ্বোধনী ভাষণত ৰংহাঙে কয় যে এয়াই শেষ নহয়, ভিতৰুৱা বহু অঞ্চলৰ যাতায়াতৰ সু ব্যৱস্থা হিচাপে ভাল পথ নিৰ্মাণৰ আঁচনি বিজেপি চৰকাৰে গ্ৰহণ কৰিব। ডংকা মোকামৰ পৰা কেলভিন তৰাঙৰ ৰিপৰ্ট, কাট নিউজ। কাৰ্বি আংলং জিলা স্বাস্থ্য বিভাগৰ অমনোযোগিতাত চূড়ান্ত প্ৰশাসনলৈ পৰিণত হৈছে প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰটি। বিগত এ এছ ডি চিৰ দিনত নিৰ্মিত এই স্বাস্থ্য কেন্দ্ৰটি কংগ্ৰেছৰ 15 বছৰীয়া বিকাশ আৰু বৰ্তমান পৰিৱৰ্তনকামী বিজেপি চৰকাৰৰ পৰিৱৰ্তনৰ বতাহৰ পৰা দূৰত থাকি ব্যৱহাৰ নকৰাকৈ পেলাই থোৱাত ৰ'দ বৰষুণত উৱলি গৈ স্বাস্থ্য কেন্দ্ৰটি বৰ্তমান পৰিণত হৈছে ছাগলী গাহৰি গঁৰাললৈ। এনে স্বাস্থ্য কেন্দ্ৰ ক'ত আছে জানিবলৈ চাওক আমাৰ সাংবাদিকৰ এই প্ৰতিবেদন। অৰ্থ কাৰ্বি আংলং জিলাৰ স্বাস্থ্য কেন্দ্ৰ হয়, এয়ে হৈছে সেই স্বাস্থ্য কেন্দ্ৰ। লাংহিন পৰিষদীয় সমষ্টিৰ অন্তৰ্গত লাংলক্সত অৱস্থিত স্বাস্থ্য কেন্দ্ৰটি কাৰ্বি স্বায়ত্তশাসিত পৰিষদত ডক্টৰ জয়ন্ত ৰংপি নেতৃত্বাধীন এ এছ ডি চি চৰকাৰৰ দিনত নিৰ্মিত হৈছিল প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰটি। কিন্তু বিগত কংগ্ৰেছী শাসনৰ 15 বছৰীয়া শাসনৰ কালচোৱাটো বিকাশ তথা উন্নয়নৰ মুখ নেদেখিলে স্বাস্থ্য কেন্দ্ৰটিয়ে। মৃত স্বাস্থ্য কেন্দ্ৰটি জীৱন নেপালে। কাট নিউজৰ দৰ্শকসকলে দেখিবলৈ পাইছে ৰোগীৰ বাবে ৰখা বিচনাৰ অৱস্থা কি হৈছে। বৰ্তমান পৰিৱৰ্তনকামী বিজেপি চৰকাৰৰ দিনতো একে মৃত অৱস্থাতেই আছে। পৰিৱৰ্তনকামী বিজেপি চৰকাৰৰ পৰিৱৰ্তনৰ বতাহৰ পৰা বহু দূৰতে দুখজনকভাৱে অৱস্থান কৰি আছে এই লাংলক্স প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ। কোনো খবৰ নাই বিভাগীয় কাৰ্যবাহী সদস্য খনসিং ৰংপিৰ। যদিও বৃহত্তৰ লাংলক্স অঞ্চলৰ ৰাইজে এতিয়াও আশাবাদী মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাং
নেতৃত্বাধীন পরিষদীয় সরকারখনে লাংলক্স অঞ্চলৰ ৰাজ্যৰ স্বার্থত অতি শীঘ্ৰে বিহিত ব্যৱস্থা ল'ব। ৰাজ্যৰ এই আশা বিজেপি চৰকাৰে পূৰণ কৰিবনে নাই সেয়া অনাগত সময়তহে হ'ব লক্ষণীয়। লাংহিনৰ পৰা ৰুস্তম তকবীৰ, ৰিপৰ্ট কাট নিউজ। সময় হৈছে এটি চমু বাণিজ্যিক বিৰতিৰ। Sex Parlor, near Central Bank ATM, Iron Bridge, Rongharpi, Rongbe Road. Claret Beauty Parlor. Lasinali tumta padar ipin bina humrig mo. Please step in Rose Gold, a newly opened beauty parlor, one step to the world of fashion. All kind of facilities are available here, such as hair spa, bleaching, makeup, pedicure and manicure, hair perming, straightening, body spa, facial, threading, waxing, etc. For more information, please contact 600-1863-460. Rose Gold, a newly opened beauty parlor, first floor, Cakes Legacy Building, Main Market, Diffie. আজিকালি যিকোনো পার্টি মানে কাঞ্জ জুস। বাই দি ওয়ে, তো কমলাটো খাইছিলি না আনারসটো? পাহাড়িয়া কমলা আর আনারসৰ পৰা তৈয়াৰ কৰা কাঞ্জ জুস সম্পূৰ্ণ বিশুদ্ধ। কাঞ্জ জুস খাওক, জীৱনৰ মজা লওক। কাঞ্জ জুস। বিৰতিৰ পিছত পুনৰ বাতৰি মজিয়াত। ডিফুস্থিত ফাৰ্মাৰ এগ্ৰিকালচাৰ গ্ৰন্থ চেণ্টাৰত 11 ফেব্ৰুৱাৰীত অনুষ্ঠিত হয় দক্ষতা বিকাশ প্ৰশিক্ষণ। কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ চৰকাৰৰ উদ্যোগত পোনপ্ৰথমবাৰৰ বাবে নিবনুৱা শিক্ষিত যুৱক যুৱতীসকলৰ ভৱিষ্যত কৰ্মসংস্থাপনৰ পথ উন্মোচনৰ লক্ষ্যৰে এইদৰে দক্ষতা বিকাশ প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছে। প্ৰশিক্ষণত যুৱক যুৱতী সঁহাৰি আৰু অংশগ্ৰহণ আছিল মন কৰিবলগীয়া। পোনপ্ৰথমবাৰৰ বাবে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদ চৰকাৰে নিবনুৱা শিক্ষিত যুৱক যুৱতীসকলৰ বাবে ভৱিষ্যত সংস্থাপনৰ বাট মুকলি কৰাৰ উদ্দেশ্যে ডিফুস্থিত এগ্ৰিকালচাৰ গ্ৰ'থ চেণ্টাৰত সোমবাৰে দিয়া হয় দক্ষতা বিকাশৰ প্ৰশিক্ষণ। কাৰ্যবাহী সদস্য প্ৰদীপ ৰংবীয়ে প্ৰশিক্ষণ উন্মোচন কৰি ভাষণত কয় যে উঠি অহা শিক্ষিত যুৱক যুৱতীসকলৰ ভৱিষ্যত জীৱনত কৰ্মসংস্থাপনৰ বাবে এই দক্ষতা প্ৰশিক্ষণ কাৰ্যসূচী আয়োজন কৰা হৈছে। এই ধৰণৰ প্ৰশিক্ষণ কেৱল ডিফুতেই নহয়, বকলীয়া, বোকাজান আৰু টুমপ্ৰেঙতো অনুষ্ঠিত কৰা হ'ব। কাউঞ্চিলৰ কাৰণে এটা বৰ শুভ দিন।
আজি বহুত বছৰ ধৰি নোহোৱা কাম এটা যে আমি আৰম্ভ কৰিব পাৰিছোঁ। ভাৰত চৰকাৰৰ পুঁজিৰ অধীনত আমি 269 লাখ ইতিমধ্যে পাইছোঁ আৰু সেই পুঁজিৰ অধীনত আমি ইতিমধ্যে কাউন্সিলৰ ফালৰ পৰা এম্বুলেন্স এডুকেশ্যন ছাৰ্ভিচ নামৰ এটা অৰ্গেনাইজেশ্যনক আমি ট্ৰেইনিং পাৰ্টনাৰশ্বিপ লৈছোঁ আৰু গোটেই কাৰ্বি আংলঙৰ 869 পাৰ্টিচিপেণ্টছ ট্ৰেইনিঙক আমি ট্ৰেইনিং দিবৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ। ইয়াত বিভিন্ন ধৰণৰ ট্ৰেড থাকিব আৰু আমি ইতিমধ্যে 4টা চেণ্টাৰ চিন্তা কৰিছোঁ, আমাৰ ডিফু, বোকাজান, বকলীয়া আৰু টুমপ্ৰেং। আজি ডিফুৰ কামখিনি আমি ইনগ্ৰেশ্যন কৰিছোঁ, পৰ্যায়ক্ৰমে বাকী 3টাটো আমি আৰম্ভ কৰিম। আমি আশা কৰিছোঁ গোটেই কাৰ্বি অটোমাছ কাউন্সিলৰ যিমান আমাৰ আনএমপ্লয়েড ইউথ আছে 869 আমি টাৰ্গেট লৈছোঁ, তেখেতসকলৰ ট্ৰেইনিঙৰ জৰিয়তে, স্কিল ডেভেলপমেণ্টৰ জৰিয়তে আমি ছেল্ফ ছাষ্টেইনিং হিচাপে যাতে তেওঁলোকে চলি যাব পাৰে, প্ৰফেশ্যন ল'ব পাৰে, তেনেকৈ ধৰণে তেওঁলোকে আগবাঢ়ি যাব পাৰে তাৰ কাৰণে এইটো ফাণ্ড এভেইলেবিলিটিৰ ওপৰত আমি ডিপেণ্ড কৰিব। ফাণ্ড বৰ্তমান ফাণ্ড আমি যিমানখিনি পাৰোঁ আমি কৰি আছোঁ, 869 আমি মানে টোটেল বেনিফিচিয়াৰি আমি টাৰ্গেট হিচাপে লৈছোঁ, তেওঁলোকক হিচাপ কৰি আমি যিমানখিনি পাৰোঁ আমি কৰি দিম। তাৰপিছত আমি পৰৱৰ্তী পৰ্যায়ত আমি যদি ভাল ৰেছপন্স পাওঁ, আনএমপ্লয়েড ইউথৰ ফালৰ পৰা যদি ভাল ৰেছপন্স পাওঁ, আমি ডেফিনেটলি কাউন্সিলৰ ফালৰ পৰা চৰকাৰৰ যোগাযোগ কৰিম আৰু টকাৰ পুঁজি আমি আনিবৰ কাৰণে চেষ্টা কৰিম, টকা আনিবৰ কাৰণে চেষ্টা কৰিম, যাতে তেতিয়া আমি আৰু ট্ৰেইনিং দিব পাৰিম। অ'কে, থেংক ইউ ছাৰ। আমি আশা কৰিছোঁ আমাৰ আনএমপ্লয়েড যিখিনি কাউন্সিলৰ ইউথ আছে তেওঁলোকে আজি এটা ভাল দিনত আপুনি কাম ট্ৰেইনিং আৰম্ভ কৰিব পাৰিব আৰু ভৱিষ্যত তেওঁলোকৰ ভাল হ'ব। কাৰ্বি পৰিষদৰ সচিব মহাদানন্দ হাজৰিকাই সাংবাদিকৰ আগত জনায় যে যুৱক যুৱতীসকলৰ বাবে এই ধৰণৰ দক্ষতা বিকাশৰ প্ৰশিক্ষণ পৰিষদীয় চৰকাৰৰ পৰা এইবাৰেই প্ৰথম। এমহীয়া এই পাঠ্যক্ৰমত যুৱক যুৱতীসকলৰ বাবে উদ্যান শস্য, চুলি কটা, বিউটি পাৰ্লাৰ আৰু মিস্ত্ৰী কাৰ্যৰ প্ৰশিক্ষণ দিব। প্ৰশিক্ষণৰ বাবে প্ৰশিক্ষক গুৱাহাটীৰ পৰা আহিছে যুৱক যুৱতীসকলৰ প্ৰশিক্ষণৰ বাবে। উল্লেখ্য, প্ৰশিক্ষণৰ উপলক্ষে উদ্বোধনী অনুষ্ঠানত উদ্বোধক কাৰ্যবাহী সদস্য প্ৰদীপ ৰম্পী, কাৰ্যবাহী সদস্য ক্ৰমে ৰাজু টিছো, ৰতন তেৰণ আৰু MSC ৰিচাৰ্ড টকবি প্ৰমুখ্যে কাৰ্বি পৰিষদৰ মুখ্য সচিব মহাদানন্দ হাজৰিকা, সচিব চি ইম তাৰো আদি কৰি বিশিষ্ট ব্যক্তিসকলে উপস্থিত থাকে। মংগল ইংঘে ৰিপৰ্ট, কাট নিউজ। সংস্কৃতিবান কাৰ্বি জাতিৰ আছে চহকী পৰম্পৰাগত ৰীতি নীতিৰে উপস্যা দেৱ দেৱী। ইয়াৰ ভিতৰত ইংলং প তথা সিংহাসন পাহাৰৰ এক উপস্যা দেৱতা, সৰ্বভাৰতৰ পৰ্যায়ত হিমালয় পৰ্বত যেনেকৈ পবিত্ৰ আৰু ঐশ্বৰিক মহিমাৰে মহামণ্ডিত, তেনেকৈ কাৰ্বি জাতিৰ বাবে সিংহাসন পৰ্বত হৈছে পবিত্ৰ আৰু স্বমহিমাৰে মহিমণ্ডিত। দেৱ দেৱীৰ পবিত্ৰ বিচৰণ কৰা এই পুণ্য ভূমিক অভিষেকৰ বাবে কাৰ্বি পাছফৰ্ডৰ সংগঠনে 9 ফেব্ৰুৱাৰীৰ পৰা যাত্ৰা আৰম্ভ কৰিছে। যাত্ৰা এতিয়াও অব্যাহত আছে আৰু কুশলে দুৱলটোৱে লক্ষ্যস্থললৈ আগবাঢ়ি থকা বুলি জানিব পৰা গৈছে। এইদৰে প্ৰত্যেকবাৰে কাৰ্বি পাছফৰ্ডে পুণ্যভূমি সিংহাসন পৰ্বতক নিৰ্দিষ্ট নীতিৰে অভিষেক কৰে। সংস্কৃতিবাদ কাৰ্বিসকলৰ বহু চহকী পৰম্পৰা তথা নীতি নিয়মৰ মাজত ইও এটা এৰিব নোৱাৰা সামাজিক অংশ। কাৰ্বিসকলৰ বাবে পুণ্য তীৰ্থ যেন এই সিংহাসন পাহাৰতে সত্যযুগত অযোধ্যাৰ ৰজা দশৰথ পুত্ৰ তথা পুৰুষোত্তম শ্ৰীৰামৰ প্ৰিয় ভাতৃ লক্ষ্মণে অজ্ঞাত বাস কটাইছিল। সিংহাসনৰ গাতে লগা খণ্ডমন পাহাৰ লক্ষ্মণৰ নামেৰে হোৱা বুলি কাৰ্বিসকলে পৰম বিশ্বাস কৰে। এনে পুণ্যভূমিৰ সংস্পৰ্শত থকা সিংহাসন পৰ্বতক কাৰ্বিসকলৰ 5টা ফৈদে বছৰত এবাৰ অভিষেক কৰে। এনে কৰিলে কাৰ্বি জাতি সকলো দিশৰ পৰা আধ্যাত্মিকভাৱে শক্তিশালী হোৱা বুলি বিশ্বাস কৰে। অভিষেক অনুষ্ঠান সম্পন্ন কৰিবৰ বাবে আগবঢ়োৱা দলটি এতিয়াও যাত্ৰা অব্যাহত আছে বুলি জানিব পৰা গৈছে। মংগল ইংঘে ৰিপৰ্ট, কাট নিউজ। আজি অসমীয়া প্ৰাইম টাইম বাতৰি ইমানতে সামৰিছোঁ। ধন্যবাদ।